ভাৰতীয় জনতা পাৰ্টি আৰু এন ডি পি পি চৰকাৰ থাকিলে আপোনালোক সকলোৱে শান্তিৰে থাকিব পাৰিব, কাৰণ দিল্লীত থাকিব বিজেপি চৰকাৰ আৰু ইয়াত থাকিব এন ডি পি পি আৰু বিজেপি চৰকাৰ। ফ্ৰণ্টিয়াৰ নাগালেণ্ড গঠনৰ সৰব দাবীৰ মাজতে পূব নাগালেণ্ডত নিৰ্বাচনী প্ৰচাৰ সৰ্বানন্দ সোণোৱালৰ। নৰেন্দ্ৰ মোদী জিন্দাবাদ, নৰেন্দ্ৰ মোদী জিন্দাবাদ। ই এন পি অ' অধ্যুষিত পূব নাগালেণ্ডৰ মন জিলাত বিজেপি এন ডি পি পি মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ বাবে ভোট বিচাৰিলে অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সোণোৱালে। বিজেপি আৰু এন ডি পি পি আমি একেলগে মিলি সংকল্প লৈছোঁ যে আমি নাগালেণ্ডত ৰাইজৰ সহযোগত চৰকাৰ বনাম আৰু এইখন চৰকাৰে নাগালেণ্ডত তিনিটা কাম কৰিব, পিচ, প্ৰগ্ৰেছ এণ্ড প্ৰস্পেৰিটি। মনৰ ৰাজহুৱা খেলপথাৰত বিশাল জনসভা সোণোৱালৰ। নৰেন্দ্ৰ মোদী জিন্দাবাদ, নৰেন্দ্ৰ মোদী জিন্দাবাদ। মুখ্যমন্ত্রী নেফিয়ৰিয়ৰ দল এন ডি পি পিৰ লগত মিত্ৰতাৰে এইবেলি নগাপাহাৰত ভোটযুদ্ধত অৱতীৰ্ণ হৈছে ভাৰতীয় জনতা পাৰ্টি। যোৱা দুটা দিনত মেঘালয়ত নিৰ্বাচনী প্ৰচাৰত ব্যস্ত সোণোৱাল শুকুৰবাৰে দুপৰীয়া উপস্থিত হৈ গৈ মনত নাগামিজ ভাষাতে আৰম্ভ সোণোৱালৰ ভাষণ। কেনেকা আছে, ভাল আছে না? কিন্তু নাগালেণ্ডৰ ৰাজ্যিক বিজেপিৰ অনুৰোধত এই জনসভাত অসমীয়া ভাষাতে ভাষণ ৰাখে সৰ্বানন্দ সোণোৱালে। মোক অসমীয়াত ক'বলৈ কৈছে দেই, কৈছে আপোনালোকে, মোক ডেপুটি চিফ মিনিষ্টাৰ কৈছে, আমাৰ এম পিও কৈছে যে অসমীয়াতে ক'ব লাগে, আমাৰ প্ৰেচিডেণ্টো কৈছে। সোণোৱালৰ ভাষণত স্বাভাৱিকতে প্ৰাধান্য পায় মোদী অমিত শ্বাহৰ উদ্যোগত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যবোৰলৈ শান্তিৰ বাতাবৰণ ঘূৰি অহাৰ প্ৰসংগই। ইয়াত আগতে কিমান হুলস্থুল আছিলে, আসাম, নাগালেণ্ড, মণিপুৰ, মিজোৰাম, সব ঠাইতে মানুহ বহুত অশান্তিত আছিলে। কিন্তু মোদী ডাঙৰীয়া যেতিয়া প্ৰধানমন্ত্ৰী হ'ল, অমিত শ্বাহ ডাঙৰীয়া যেতিয়া গৃহমন্ত্ৰী হ'ল, আজি সাৰা নৰ্থ ইষ্টত শান্তিয়ে আজি সম্ভৱ কৰিলে, পচিবল কৰিলে। মিত্ৰজোঁটৰ স্থানীয় প্ৰাৰ্থী চিয়ং কন্যাকৰ হৈ প্ৰচাৰ চলাই এই ৰাজহুৱা সভাতে সোণোৱালে প্ৰাৰ্থীজনৰ পৰা আদায় কৰে নিৰ্বাচনত জয়ী হৈ ৰাইজৰ প্ৰতি সেৱা আগবঢ়াই যোৱাৰ প্ৰতিশ্ৰুতি। আপুনি ভি কথা দিব লাগিব, আপুনি ইলেকশ্যন জিকাৰ পাছত ৰাইজক সদায় ৰেচপেক্ট কৰিব, কৰিবতো, কৰিব, ৰাইজৰ কাৰণে কাম কৰিবতো, কৰিব, কৰিবতো, কৰিব। ইয়াৰ পিছতে সাংবাদিকৰ মুখামুখি হৈ সোণোৱালৰ দাবী, নাগালেণ্ডত বিজেপি এন ডি পি পি মিত্ৰজোঁটেই গঠন কৰিব পৰৱৰ্তী চৰকাৰ। এন ডি পি পি আৰু বিজেপি একেলগে মিলি আমি এই নিৰ্বাচনত অংশগ্ৰহণ কৰিছোঁ আৰু এইটো নিশ্চিত যে পুনৰ চৰকাৰ আমাৰ দুয়োটা দলে গঠন কৰিব। নাগালেণ্ড তথা উত্তৰ পূৰ্বাঞ্চলৰ উন্নয়নৰ প্ৰক্ৰিয়া সন্দৰ্ভত সোণোৱালৰ মন্তব্য। যোৱা ন বছৰতে আমি 4.5 লাখ কোটি টকা কমিউনিকেশ্যন এণ্ড কানেক্টিভিটিৰ ক্ষেত্ৰত উত্তৰ পূৰ্বাঞ্চলৰ আন্তঃগাঁথনি শক্তিশালী কৰাৰ ক্ষেত্ৰত আমি লাভান্বিত হৈছোঁ। ইয়াৰ পিছতে হেলিকপ্টাৰেৰে সোণোৱাল উৰামাৰে উখা অভিমুখে। কিন্তু অঞ্চলটো দুৰ্গম আৰু বতৰ প্ৰতিকূল হোৱা হেতুকে সোণোৱালৰ হেলিকপ্টাৰ অৱতৰণ কৰিব নোৱাৰিলে। নগাপাহাৰত সোণোৱালৰ এই প্ৰচাৰ কালত তেওঁক সংগ দিয়ে নাগালেণ্ডৰ উপ মুখ্যমন্ত্ৰী ৱাই পাটাং, কেন্দ্ৰীয় মন্ত্ৰী জন পাৰ্লা, সাংসদ ফাংনন কন্যাক আদিয়ে। উল্লেখযোগ্য যে নাগালেণ্ড বিধানসভাৰ 7টা সমষ্টিৰ ভিতৰত পূব নাগালেণ্ডত আছে 20টাকৈ সমষ্টি। ইষ্টাৰ্ণ নাগা পিপুলছ অৰ্গেনাইজেশ্যনৰ বেনাৰত পূব নাগালেণ্ডৰ 6টাকৈ জনগোষ্ঠীয়ে নাগালেণ্ডৰ পৰা পূব নাগালেণ্ডক পৃথক কৰি ফ্ৰণ্টিয়াৰ নাগালেণ্ড নামে এখন পৃথক ৰাজ্য গঠনৰ দাবী তুলি আহিছে। তাৰ মাজতে কেন্দ্ৰীয় মন্ত্ৰী সোণোৱালৰ পূব নাগালেণ্ডত নিৰ্বাচনী প্ৰচাৰে ৰাজনৈতিক দিশৰ পৰাও বিশেষ তাৎপৰ্য বহন কৰিছে। ভিডিঅ' জাৰ্নেলিষ্ট সন্তোষ যাদৱৰ সৈতে ঋতুপৰ্ণ গগৈৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।